ND24 আগত কি কব প্রথম প্রতিক্রিয়া হিসাবে ভারত মাতা কি হিসাবে মানে জনপ্রতিনিধি হিসাবে মই আগবাঢ়িছিল আজি এই খবরটো মোক বহুত সুখী কৰিছে আৰু লগতে মই ৰাইজৰ হৈ যেহেতুকে আহিছো ৰাইজৰ হৈ কাম কৰি যাবলৈ প্ৰতিজ্ঞাবদ্ধ হলো যথেষ্ট দায়িত্ব বাঢ়িল যথেষ্ট দায়িত্ব বাঢ়িব এতিয়া আৰু ৰাইজৰ মাজত মই যেহেতুকে মানে ৰাইজ মোৰ খুবেই প্ৰিয় আছিল ৰাইজৰ কাম কৰি মই আগতেও ভাল পাইছিলো এতিয়াও কাম কৰি যাম বুলি আশা থাকিলো ধন্যবাদ জনাইছো আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।